মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, মই তোমালোকৰ লগত ইতিমধ্যে ছন্দৰ বিষয়ে আলোচনা কৰি আছিলোঁ আৰু ছন্দৰ দুটা খণ্ড আমি ইতিমধ্যে আলোচনা কৰিলোঁ আৰু এতিয়া আমি তৃতীয়টো খণ্ডত আমি আধুনিক অসমীয়া কবিতাৰ ছন্দসমূহৰ বিষয়ে আলোচনা কৰিম। প্ৰথমে মই তোমালোকৰ কিছু কথা জানিবৰ বাবে টোকা প্ৰস্তুত কৰি আনিছোঁ। প্ৰাচীন অসমীয়া কবিতাসমূহত পোৱা দুলৰী, ছবি, পয়াৰ ছন্দ আদিক নতুন নাম দি একপদী ছন্দ, দ্বিপদী, ত্ৰিপদী বা চৌপদী ছন্দ নামেৰে আধুনিক কবিতাৰ ছন্দৰ নামকৰণ কৰা হৈছে। তদুপৰি ইংৰাজী কবিতাৰ আৰ্হিত লিখা আধুনিক কবিতাসমূহৰ ভিতৰত অমিত্ৰাক্ষৰ ছন্দ, মুক্তক ছন্দ, গদ্য ছন্দৰ কবিতা তথা ছনেট কবিতা উল্লেখযোগ্য। পদ শব্দৰ আন এটা অৰ্থ হ'ল পৰ্ব। এই হিচাপে এক পদ বা পৰ্বযুক্ত চৰণৰ ছন্দক একপদী, যেনে কুসুমালা ছন্দ আমি পাইছিলোঁ নমো নিৰঞ্জন পাতক ভঞ্জন, আমি আগতে পাই আহিছোঁ। প্ৰথম দুটা খণ্ডত মই বহু কথা আলোচনা কৰিছোঁ ছন্দৰ বিষয়ে। দুই পৰ্ব বা পদযুক্ত পয়াৰ ঝুনা আদি দুই পৰ্ব থকা আৰু ছন্দ, আৰু এই ছন্দক কি বুলি কোৱা হৈছে? দুই পদ হোৱাৰ কাৰণে দ্বিপদী। আকৌ তিনিটা পৰ্বযুক্ত দুলৰী, ছবি আৰু লেছাৰী ছন্দক ত্ৰিপদী বোলা হৈছে। চৌপদী আমি আগতে একপদী, দ্বিপদী আৰু ত্ৰিপদীৰ বিষয়ে পালোঁ। এইবাৰ আমি চৌপদীনো কি জানি লওঁ। এটা চৰণত চাৰিটা পৰ্ব বা পদ থাকিলে তেনে ছন্দক চৌপদী ছন্দ বোলে। আমি পৰ্ব মানে জানো, কবিতাত আমি পৰ্বৰ বিষয়ে ইতিমধ্যে আলোচনা কৰি আহিছোঁ। চৌপদীত সাধাৰণতে প্ৰতি চৰণত ৮ মাত্ৰাৰ ৩টা আৰু ৬ মাত্ৰাৰ এটাকৈ মুঠতে ৪টা পৰ্ব বা পদ থাকে। মিলযুক্ত দুটা চৰণেৰে এটা স্তৱক নিৰ্মিত হয়। যেনে আমি উদাহৰণটো লৈ চালে গম পাম যে মোৰ এই হিয়াখনি জেতুকা পাতৰ দৰে সেউজীয়া বৰণেৰে ঢকা, অন্তৰ জ্বলোৱা ছবি অতীতৰ স্মৃতি লৈ বুকুৰ তেজেৰে আছে অন্তৰতে অঁকা। এই কবিতাটোত আমি দেখিছোঁ যে আমাক কোৱা হৈছে যে চৌপদীত 4টা পৰ্ব থাকে। 1, 2, 3, 4 আমি পালোঁ, এটা চৰণত 4টা পৰ্ব পাইছোঁ আৰু 3টা পৰ্ব 8 মাত্ৰাযুক্ত আৰু এটা পৰ্ব কি হৈছে 1, 2, 3, 4, 6টা মাত্ৰা আছে। এইদৰে আমি দুটা চৰণেৰে এটা স্তৱক নিৰ্মিত হোৱা দেখিবলৈ পাইছোঁ। ছাত্ৰ-ছাত্ৰীসকল, আমি ছন্দৰ বিষয়ে প্ৰথম দুটা খণ্ডত আলোচনা কৰোঁতে আমি পাই আহিছিলোঁ ছন্দৰ উপাদানসমূহ পাই আহিছিলোঁ। যতি, মাত্ৰা, স্তৱক, পৰ্ব এইবিলাক আমি আগতে পাই আহিছোঁ। ইয়াত ছেদ বুলিও এটা উপাদান আছে, আমি সেই বিষয়ে এতিয়া জানি ল'ব লাগিব। ছন্দ সৃষ্টিৰ বাবে ধ্বনি প্ৰবাহৰ গতিৰ মাজৰ বিৰতি বা বিৰাম লোৱাকে যতি বোলা হয়। যতিৰ অৰ্থই হৈছে বিৰতি। আমি ইতিমধ্যে যতিৰ বিষয়ে পাই আহিছোঁ। যতিৰ অৰ্থ কি? বিৰতি। আনহাতে কি কৈছে? ছেদ শব্দয়ো বিৰতিক বুজায়। এতিয়া দুয়োটাৰে অৰ্থটো আমি একেই পাইছোঁ যে ছেদ শব্দই কি বুজায়? বিৰতিকেই বুজাইছে। ছন্দৰ বিচাৰত ছেদ আৰু যতি এই দুয়োটা শব্দৰ কিছু পাৰ্থক্য আছে বুলি কোৱা হৈছে। ছন্দৰ বিচাৰত অৰ্থবিৰতিক ছেদ বুলি কোৱা হৈছে। অৰ্থবিৰতি আৰু নিৰ্দিষ্ট পৰ্যায়ক্ৰমৰ তৰংগ নিৰ্দেশক বিৰতিক কি বোলা হৈছে? যতি বোলা হৈছে বা যতি শব্দেৰে বুজোৱা হৈছে। ছেদক এই চিনেৰে, ইয়াত এটা আমি চিন দেখিছোঁ, এই চিনটোৰে বুজোৱা হয় আৰু যতিক এই চিনটোৰে বুজোৱা হয়। আমি ইতিমধ্যে যতিৰ চিনটো পাই আহিছোঁ। অৰ্ধযতি, পূৰ্ণযতি এইবিলাক আমি পাই আহিছোঁ। সাধাৰণতে ছেদ আৰু যতিৰ সহ অৱস্থান মানে ওচৰা ওচৰিকৈ থাকে যদিও কি কৈছে? অমিত্ৰাক্ষৰ মুক্তক আদি ছন্দত ছেদ আৰু যতিৰ বিৰোধ ঘটা দেখা যায়। মানে ইয়াত অৱস্থানটো অলপ বেলেগ ধৰণৰ বুলি কোৱা হৈছে। মই সেইকাৰণে তোমালোকে মাত্ৰ এই কথাখিনি জানিবৰ বাবে লিখিছোঁ। পূৰ্ণছেদ আমি দেখিছোঁ দুটা চিহ্নৰে বুজোৱা হৈছে আৰু পূৰ্ণযতিকো এইদৰে বুজোৱা হয়। অমিত্ৰাক্ষৰ ছন্দ যিবিলাক কবিতাৰ এটা শাৰী 14 আখৰযুক্ত আৰু ছন্দৰ চৰণবোৰৰ শেষৰ বৰ্ণবোৰৰ মিল নাথাকে তেনে ছন্দৰ কবিতাক
অমিত্ৰাক্ষৰ ছন্দযুক্ত কবিতা বোলে। আমি আগতে মিলিতান্ত বা মিত্ৰাক্ষৰ ছন্দৰ বিষয়ে পাই আহিছোঁ আৰু আমি যিবিলাক পালোঁ সেইবিলাক মিলিতান্ত ছন্দৰ বা মিত্ৰাক্ষৰ ছন্দৰ শেষ পদৰ য'ত মিল আছে, দুইটা চৰণৰে শেষ পদৰ বা শেষৰ আখৰৰ মিল আছে, শেষ মাত্ৰাৰ আৰু আখৰৰ মিল আছে বাবে তাক কি কোৱা হয়? মিলিতান্ত। আৰু এইটো হৈছে অমিলিতান্ত, মানে অমিত্ৰাক্ষৰ ছন্দ। ইয়াত কি কৈছে? যিবিলাক কবিতাৰ এটা শাৰী 14টা আখৰযুক্ত হয় বুলি কৈছে আৰু ছন্দৰ চৰণবোৰৰ শেষৰ বৰ্ণবোৰৰ মিল নাথাকে, আগৰটোত আছিল এইটোত নাথাকে, তেনে ছন্দৰ কবিতাক অমিত্ৰাক্ষৰ ছন্দযুক্ত কবিতা বোলে। অমিত্ৰাক্ষৰ ছন্দযুক্ত কবিতাৰ ভাৱ আৰু যতি হ'ব লাগিছিলে এইটো শব্দটো, ভাৱ আৰু যতি একে পৰ্যায়ৰ। এটা শাৰীত থকা 14টা বৰ্ণক 8টা বা 7টা ভাগত ভগাব পাৰি। প্ৰতি শাৰীৰ শেষত বিৰাম চিন থাকে। এই ছন্দই ভাৱ প্ৰবাহক অক্ষুণ্ণ ৰাখি যতিক ছেদৰ অনুগামী কৰি লয়। এতিয়া কি বুলি কৈছে? ভাৱ প্ৰবাহৰ কথা ইয়াত কোৱা হৈছে, যে ভাৱৰ কথাটো বিশেষভাৱে কোৱা হৈছে আৰু ইয়াক সেইকাৰণে প্ৰবহমান ছন্দসজ্জা বুলিও কোৱা হয় অমিত্ৰাক্ষৰ ছন্দক। এই ছন্দৰ নিয়মিত ৰূপৰ, এই ছন্দত কি কৈছে? এই ছন্দৰ নিয়মিত ৰূপৰ স্তৱকো নাই বুলি কোৱা হৈছে। আমি আগৰবিলাকত নিয়মিত ৰূপে এটা স্তৱক, দুটা চৰণে এটা স্তৱক গঠিত হোৱা দেখিবলৈ পাইছিলোঁ, ইয়াত কিন্তু তাৰ ব্যতিক্ৰম হৈছে। যেনে প্ৰভাতিলা নিশা, আমি ইয়াত দেখিছোঁ ছেদ ব্যৱহাৰ হৈছে, উশাহ আগু গতি ধৰি আখিলা, ইয়াতো দেখিছোঁ পূৰ্ণ ছেদ ব্যৱহাৰ হৈছে। আৰু কুৰুলি দিলা সুদীক্ষে পেচক, বায়স কৰিলা কা কা যেন হেৰুৱাই। ইয়াত আমি দেখিছোঁ অন্তবৰ্ণৰ মিল নাই, অন্ত আখৰৰ আমি মিল দেখা নাই, সেইকাৰণে ইয়াক অমিত্ৰাক্ষৰ বুলি কোৱা হৈছে। মুক্তক ছন্দ, যিবিলাক কবিতাৰ ছন্দৰ বন্ধন নাথাকে, চৰণবোৰ চুটি চুটি, অন্তবৰ্ণবিলাকৰ মিল নিৰ্দিষ্ট নহয়, যিবিলাক কবিতাৰ ভাৱক আশ্ৰয় কৰি ধ্বনি প্ৰবাহে গতি কৰে, তেনেবিলাক কবিতাৰ ছন্দক মুক্তক ছন্দ বোলে। ইয়াত কি বুলি কোৱা হৈছে? ইয়াৰ কেইটামান বৈশিষ্ট্যই দিয়া হৈছে ইয়াত, যে মুক্তক ছন্দৰ কি নাথাকে বুলি কৈছে? বন্ধন, কোনো ইয়াত বন্ধন নাথাকে, মানে ছন্দৰ বন্ধনবোৰ নাথাকে বুলি কৈছে। চৰণবোৰ চুটি চুটি হয়, অন্তবৰ্ণৰ মিল নাথাকে, আকৌ কবিতাত এইবিলাক কবিতাত বিশেষকৈ ভাৱক আশ্ৰয় কৰা হয়, আশ্ৰয় কৰি ধ্বনি প্ৰবাহে গতি কৰে বুলি কোৱা হৈছে। আৰু এইবিলাক ছন্দকে কি বুলি কোৱা হৈছে? মুক্তক ছন্দ বুলি কোৱা হৈছে। মই ইয়াতে আৰু অলপ জানিবৰ কাৰণে টোকা হিচাপে থৈছোঁ, তোমালোকে লিখিব নালাগে। প্ৰাচীন কবিতাৰ ছবি আৰু দুলৰী ছন্দৰ মাত্ৰা অনুসৰণ কৰি কবিতাৰ অংগসজ্জাত নতুন ৰূপ দি মুক্তক ছন্দ প্ৰয়োগ কৰা হৈছে। আমি ৰোমান্টিক যুগৰ কবিতাক এইদৰে নতুন ৰূপত সজোৱা হৈছে। ইয়াৰ মুক্তক ছন্দৰ উদাহৰণ: ফুল ফুলি ফুলি গোন্ধ 8 মাত্ৰাৰ, বোৱাই প্ৰীতিৰ সোঁত 8 মাত্ৰা, সৰি পাছে নাইকিয়া হ'ল 10 মাত্ৰা। এতিয়া আমি ইয়াত দেখিলোঁ ইয়াৰ অন্তমিল নাই আৰু সেইকাৰণে এই অমিলিতান্ত ছন্দ। স্পন্দিত গদ্য বা কথা ছন্দ, যিবিলাক কবিতাৰ কবিয়ে ছন্দৰ বন্ধনৰ পৰা নিজকে মুক্ত কৰি ৰাখি শব্দৰ প্ৰাচুৰ্য আৰু কৌশলেৰে পাঠকৰ অন্তৰ স্পৰ্শ কৰিব পৰাকৈ লিখে, সেই কবিতাবোৰক স্পন্দিত গদ্য বোলে। এতিয়া স্পন্দিত গদ্যৰ কথা কোৱা হৈছে বা কথা ছন্দৰ কথা কোৱা হৈছে, যে যিবিলাক কবিতা কি বুলি কৈছে? কবিয়ে ছন্দৰ বন্ধনৰ, ছন্দৰ যিবিলাক নিয়ম আছে তাৰ বন্ধনৰ পৰা নিজকে মুক্ত কৰি ৰাখি কি কৰে? শব্দৰ প্ৰাচুৰ্য আৰু কৌশল, শব্দৰ কৌশল বা প্ৰাচুৰ্যতাৰে কি কৰে? পাঠকৰ অন্তৰ স্পৰ্শ কৰিব পৰাকৈ লিখে বা ৰচনা কৰে, সেইবিলাক কবিতাকে স্পন্দিত, সেই তেনেধৰণৰ মানে কবিতাবোৰক কি বুলি কোৱা হৈছে? স্পন্দিত গদ্য ছন্দৰ কবিতা। এনে কবিতাত ভাৱৰ স্পন্দন, কথাৰ ৰূপৰ প্ৰকাশেই মূল বস্তু, সেইকাৰণে ইয়াক কথা ছন্দ বুলি কোৱা হৈছে। কথাৰ ৰূপত মানে প্ৰকাশ পায়, অৰ্থাৎ ইয়াত কথাৰ ৰূপত ভাৱৰ প্ৰকাশ ঘটে। কি কৈছে? কথাক বেছি গুৰুত্ব দিয়া হৈছে ইয়াত, কথাৰ ৰূপত ভাৱৰ প্ৰকাশ ঘটে। আমি যেনেকৈ কথা কওঁ, উদাহৰণটো আমি বুজিব পাৰিম, যে মই তোমালোকৰ ঘৰলৈ নকৈ আহিবৰ দিনা আকাশৰ মেঘৰ মোহনাত হালধীয়া জোনটো নাওখন হৈ
আমাক যে ৰিঙিয়াই মাতিছিল তৰাৰ দেশলৈ। এইটো মমতাৰ চিঠি হেমবৰুৱাৰ। ইয়াত আমি দেখিছোঁ যে কথাৰ নিচিনাকৈ কথাখিনি আমি ইয়াত উপস্থাপন কৰা দেখিছোঁ। কৈছে যে মই তোমালোকৰ ঘৰলৈ নকৈ আহিবৰ দিন। এনে আমি গম পাইছোঁ যে এইটো কথা ছন্দ। ছনেট বা চতুৰ্দশ পদী কবিতা, যিবোৰ কবিতাত এটা মাত্ৰ ভাৱানুভূতিক 14টা শাৰীৰ মাজেৰে প্ৰকাশ কৰা হয় তাকে ছনেট বোলে। প্ৰতিটো শাৰীত থকা আখৰৰ সংখ্যা 14টা হোৱাৰ বাবে ইয়াক চতুৰ্দশ পদী কবিতা বুলিও কোৱা হয়। এতিয়া কি বুলি কৈছে যে যিবোৰ কবিতাত এটা মাত্ৰ ভাৱানুভূতিক 14টা শাৰীৰ মাজেৰে প্ৰকাশ কৰা হয়, এটা ভাৱানুভূতিক 14টা শাৰীৰ মাজেৰে প্ৰকাশ কৰা হয় তাকে ছনেট বোলে। আৰু প্ৰতিটো শাৰীত থকা আখৰৰ সংখ্যা 14টা হোৱাৰ বাবে ইয়াক চতুৰ্দশ পদী কবিতা বুলিও কোৱা হয়। ছনেট শব্দটো ইটালীৰ ছনেটো শব্দৰ পৰা আহিছে। ইয়াৰ অৰ্থ হ'ল মৃদুধ্বনি। ছনেটত সমগ্ৰ কবিতাটোত 2টা স্তৱক থাকে। প্ৰথম 8 শাৰীক অষ্টক আৰু দ্বিতীয় 6 শাৰীক খৰক বোলা হয়। এইখিনি মই জানিবৰ বাবে দিছোঁ যে ইটালিয়ান কবি পেট্ৰাকেই প্ৰথম ছনেটৰ জন্মদাতা। অসমীয়া ভাষাত প্ৰথম ছনেট ৰচোতা হেমচন্দ্ৰ গোস্বামীৰ প্ৰিয়তমাৰ চিঠি নামৰ কবিতাটো পেট্ৰাৰ্কীয় আৰ্হি। উদাহৰণ হিচাপে লৈছোঁ, সৌন্দৰ্যৰ বুকুত কাচলি উদঙাই প্ৰকৃতিৰ চৌঘৰ চালু পিট কুকুৰা ঠেঙীয়া এই আখৰ কেইটিত যি অমিয়া ঘঁহা আছে ক'তো আৰু নাই। প্ৰিয়তমাৰ চিঠিৰ পৰাই লোৱা হৈছে। এইটো আমি কি বুলি জানিলোঁ? ছনেট হিচাপে জানিলোঁ। তোমালোকৰ আৰু এটা আহে যে অনুপ্ৰাসৰ বিষয়ে আহে। অনুপ্ৰাস হৈছে অলংকাৰ, এবিধ অলংকাৰ। অলংকাৰৰ প্ৰধানতঃ 2টা ভাগ আছে, শব্দালংকাৰ আৰু অৰ্থ অলংকাৰ। আমি অলংকাৰ বুলিলে কি বুজোঁ? মনৰ ভাৱ প্ৰকাশৰ বাবে পৰ্যাপ্ত হোৱাকৈ ভাষাত ৰহণ সানি সুন্দৰ ৰূপ দিয়াকে অলংকাৰ বুলি কোৱা হয়। এতিয়া অনুপ্ৰাস আমি গম পালোঁ যে শব্দালংকাৰৰ এটা ভাগ। এতিয়া অনুপ্ৰাস মানেনো কি জানি লওঁ আহা। একোটা বৰ্ণ বা বৰ্ণ সমষ্টি বাৰে বাৰে উল্লেখ কৰি বাক্যক বা কাব্যক মনোৰমা সৌন্দৰ্য দান কৰা যায়। কি বুলি কৈছে? একোটা বৰ্ণ বা বৰ্ণ সমষ্টিক বাৰে বাৰে উল্লেখ কৰাৰ কথা কৈছে আৰু বাক্য বা কাব্যক মনোৰমা সৌন্দৰ্য প্ৰদান কৰাৰ কথা কৈছে। বৰ্ণ বা বৰ্ণ সমষ্টি প্ৰয়োগৰ এই কৌশলকে অনুপ্ৰাস বোলে। ই এক প্ৰকাৰৰ শব্দালংকাৰ। অনুপ্ৰাস 3 প্ৰকাৰৰ: ছেকানুপ্ৰাস, বৃত্তানুপ্ৰাস আৰু অন্ত্যানুপ্ৰাস। ছেকানুপ্ৰাস: 2টা বা অধিক বৰ্ণ একেটা ক্ৰমতে দুবাৰ উল্লেখ হ'লে তাক ছেকানুপ্ৰাস বোলে। যেনে হেন শুনি জাম্বৱন্ত ধাইল মহা বলৱন্ত। আমি এইটো পাইছোঁ আগতে উদাহৰণটো। তাৰপিছত আহিলে বৃত্তানুপ্ৰাস। এটা বা অধিক বৰ্ণ দুবাৰতকৈ বেছি প্ৰয়োগ হ'লে তাক বৃত্তানুপ্ৰাস বোলে। যেনে মহদানন্দ কন্দ পৰমানন্দ নন্দ নন্দন বনচাৰী। ইয়াত কি বুলি কোৱা হৈছে যে দুবাৰতকৈ বেছি এটা বৰ্ণ যদি প্ৰয়োগ হয়। আমি ইয়াত দেখিবলৈ পাইছোঁ একেটা শব্দ নন্দ কেইবাবাৰো ব্যৱহাৰ হৈছে ইয়াত। অন্ত্যমিল বা অত্যানুপ্ৰাস। ইতিমধ্যে আমি অন্ত্যমিলৰ বিষয়ে জানিছোঁৱেই আৰু পৰীক্ষাত তোমালোকৰ এইটো বেছিকৈ আহে অন্ত্যমিলৰ বিষয়ে। অন্ত্যানুপ্ৰাস বুলি কোৱা হৈছে। অন্ত্যানুপ্ৰাস হ'ল অনুপ্ৰাসৰ এটা ভাগ। কবিতাৰ চৰণৰ শেষ আখৰবোৰৰ মিলকে অন্ত্যানুপ্ৰাস বোলে। আমি ইতিমধ্যে পাই আহিছোঁ কবিতাবিলাকত। উদাহৰণ হিচাপে আমি চন্দ্ৰৰ উদাহৰণ হিচাপে লোৱা কবিতাবিলাকত তোমালোকে দেখিছা অন্ত্যমিল আছিল। প্ৰাচীন কবিতা ছন্দবিলাকত অন্ত্যমিলৰ কথাটো আমি ইতিমধ্যে পাই আহিছোঁ। যেনে নমো নাৰায়ণ সংসাৰ কাৰণ ভকত তাৰণ তমাৰ চৰণ। এটা আমি দেখিছোঁ ন হৈছে অন্ত্যমিল আছে, কাৰণ
চৰণ আমি ইতিমধ্যে অন্তমিলা কথাটো আগতেও পাইছোঁ আৰু এতিয়াও মই তোমালোকক ধুনীয়াকৈ বুজাই দিছোঁ। আশা কৰিছোঁ তোমালোকে বুজি পাইছা। ছাত্ৰ ছাত্ৰীসকল, আমি ইতিমধ্যে চন্দ্ৰৰ বিষয়ে বহু কথাই আলোচনা কৰিলোঁ। 3টা খণ্ডত মই চন্দ্ৰৰ বিষয়ে তোমালোকৰ লগত আলোচনা কৰিলোঁ। আশা কৰিছোঁ প্ৰথম খণ্ডৰ পৰা তোমালোকে চাবা আৰু তেতিয়াহে ভালদৰে বুজি পাবা, কাৰণ মই প্ৰথম খণ্ডতে চন্দ্ৰৰ বিষয়ে বেছি ভালকৈ মই বুজাইছোঁ, কাৰণ এইখিনি তোমালোকক ডেফিনেশ্যন বা সংজ্ঞা হিচাপে মই আগবঢ়াইছোঁ। আৰু পৰীক্ষাত অহা প্ৰায়বিলাক চন্দ্ৰ মানে বেছিভাগ বুলিয়ে ক'ব পাৰি আৰু সকলোবিলাক বুলিয়ে ক'ব পাৰি মই ইয়াতে সন্নিৱিষ্ট কৰা হৈছে। সেইকাৰণে তোমালোকৰ একো অসুবিধাও নহ'ব। সেইকাৰণে 3টা খণ্ড চাই তোমালোকে চন্দ্ৰৰ বিষয়ে ভালদৰে বুজিবা বুলি আশা ৰাখি মই আজিলৈ আহিছোঁ। ধন্যবাদ।